গুড মৰ্নিং পুনৰবাৰ সকলোকে স্বাগতম জনাইছো মোৰ অন্য এটা ব্লগলৈ আৰু এইফালে আপোনালোকে দেখা পাইছে একদম মানে ফুল লৈ আহিছো নাৰ্সাৰীৰ পৰা এইফালে চাওক আপোনালোকে একচুয়ালি আজি মনটো মানে খুবেই ভাল লাগি আছে সেইকাৰণে ভাবিলো ফুলকে ৰুও বুলি আৰু কিয় ভাল লাগি আছে জানেনে আজি হৈছে আমাৰ মানে এনিভাৰ্সাৰী ডে গতিকে ভাবিলো ফুলকে ৰুও বুলি আৰু এইফালে আমাৰ চুকুমনি আহি গ'ল মানে আমাৰ পুনমৰ মাক এইফালে চাওক আৰু যাওঁ এতিয়া মানে একদম লৰালৰিকৈ ফুলবিলাক ৰুই লওঁগৈ যিহেতু গধূলি মানে এনিভাৰ্সাৰী সেলিব্ৰেট কৰিব লাগিব আৰু আপোনালোকেও ভিডিওটো স্কিপ নকৰি শেষলৈকে চাই থাকিব বুলি আশা ৰাখিলো আৰু আজি একদম দিনটো ৰোমান্টিক ফিল হৈ আছে দেই আৰু এতিয়া এইফালে মানে ফুল ৰুবলৈ লাগি গৈছো আৰু এইফালে চাওক এইটো চাওক নাৰ্জি আসল কালাৰ নাৰ্জি ফুলৰ এইটো আৰু এইটো কালাৰটো চাওকচোন এইটো মানে খুব ধুনীয়া লাগিছে কাঢ়া ইয়েলো কালাৰ হয় দুপা ফুলিয়ে আছে আৰু গোটেই গছজোপাতে মানে কলি মেলিয়ে আছে যেতিয়া গোটেই গছজোপা ফুলিব কিমান ভাল লাগিব আপোনালোকে ভাবি চাওকচোন এইটো কালাৰ চাওক মানে এইটো ক্ৰীম কালাৰ টাইপ হয় ইমান মৰম লাগিছে কালাৰটো এয়া আৰু এইটো ৰেড একদম কি ধুনীয়া লাগিছে এইটো এটা সিজন ফ্লাৱাৰে হয় এইটো নামটো মই পাহৰিছো কিন্তু কালাৰটো চাওক কি ধুনীয়া একদম ভাইলেট কালাৰ হয় এইটো এটা ৰেড কালাৰ হয় একে হয় কালাৰটো বেলেগ হয় এইটো ৰেড আৰু এইটো ভাইলেট দুইটাই ইমান মৰম লগা হেয়া এইটো নয়নতৰা দেই কালাৰটো চাওক নয়নতৰা মানে হোৱাইট আছে আমাৰ ঘৰত হোৱাইট আৰু পিংক আছে এইটো নাছিলে সেইকাৰণে এইটো আনিছো কালাৰটো চাওক এইটো ৰেড হয় আৰু এইটো পিংক কালাৰ হয় নয়নতৰা হসকে ইমান ধুনীয়া লাগিছে এইটো চাওক এইখিনি চাওক নয়নতৰা হোৱাইট নয়নতৰা হয় এইখিনি আগৰ পৰাই আছে বাৰু ঘৰত ইমান ধুনীয়াকৈ হৈছে দেখা পাইছেনে আৰু ইয়াৰ ঔষধি গুণো আছে বহুত এয়া একদম লাইনকে হৈ আছে আৰু ইমান ধুনীয়াকৈ ফুলিছে আৰু এইফালে এয়া হৈছে ডালিয়া দেই একচুয়ালি ডালিয়া ফুলটো খুবেই ভাল পাওঁ মই আৰু ৰুৱে প্ৰতি বছৰে মানে বেছি নহলেও কমকে হলেও ৰুৱা হয় এইফালে কেইটামান আনিলো আৰু প্ৰায় 9-10 টা মান হ'ব এয়া হেকিটাও ৰুই দিলো লগতে এইফালে আখৈ ফুল হয় আৰু এইটো ৰুলো এইটো পিটনিয়া এইটো সৰু হয় এইটো ডাঙৰো আনিলো এইটো ডাঙৰ এয়া এইটো মানে ফুলিব আৰু কেইদিনমানৰ পিছতে এইটো টাইম লাগিব সৰু হৈ আছে আৰু এটা আনিলো এইটো কি কয় ভালদৰে নাজানো দেই কিন্তু ইমান ধুনীয়া কালাৰটো আৰু এইবিলাক চাওক চাৰিওফালে একদম কলি মেলিয়ে এইটো মানে একেই হয় কালাৰটো বেলেগ সম্ভৱ হ'ব নেকি এইটো মানে কলি আহিছে ফুলিলেহে গম পাম কি কালাৰ হয় এইটো কালাৰ ধুনীয়া এয়া এইখিনিয়ে আনিলো আৰু যি ফুল যথেষ্টখিনি অনা হ'ল আৰু ভালো লাগে সিজন ফ্লাৱাৰ মানে ৰুলে সিজনত যেতিয়া ফুলি থাকে খুবেই ভাল লাগে আজৰি হৈ গলো আৰু দে ফুল ৰুই মেলি আৰু এতিয়া যাও ৰেডি হওঁগে মানে এনিভাৰ্সাৰী সেলিব্ৰেট কৰিবৰ কাৰণে আৰু মোৰ লগত এইফালে চাওক সহায় কৰি দিলে দীপালি আৰু গনেঙে আমাৰ ঘৰলৈ নতুনকৈ আহিছে ওলো ফাইনেলি এতিয়া ৰেডি হৈ গলো এইফালে আপোনালোকে দেখা পাইছেই মানে একদম কেক কাটি আছো মজাকে একচুয়ালি কেকটো গিফ্ট কৰিছে মোৰ বা মানে হাজবেণ্ডৰ বাইক মানে মইনাবাই গিফ্ট কৰিছে সো মইনাবাক এইখিনিতে ধন্যবাদ জনাইছো কেকটো গিফ্ট দিয়াৰ বাবে আৰু একচুয়ালি মানে এবাৰ কেক নাকাটো বুলি ভাবিছিলো কাৰণ আমাৰ ৰিয়ানছৰ মানে গা বেয়া হৈ আছে কাহ জ্বৰ হৈ আছে কিন্তু মইনাবাই যেহেতু কেকটো গিফ্ট কৰিলে সেইকাৰণে কাটি দিছো আৰু এইফালে আমাৰ ৰিয়ানছক অকণমান খুৱাই দিছো এইফালে চাওক বিশেষ তেনেকুৱা একো কাকো নিমন্ত্ৰণ কৰা নাই এইফালে ওচৰৰ বৌ দুগৰাকীক নিমন্ত্ৰণ কৰিলো তেওঁলোক আহিছে তেওঁলোকক অহাৰ কাৰণে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছো আৰু আমি এতিয়া সকলোৱে লগ হৈ চাহ একাপ খাম হেয়াই আৰু মানে এনিভাৰ্সাৰী সেলিব্ৰেট কেক দেনি তো হমতিয়ে দাইছি পিছত কিন্তু নাপাও ভালে পাইছে কেক দেনি তো হমতিয়ে দাইছি আৰু শেষত মানে কেক কাটি আজৰি হৈ মেলি সকলোৱে একাপ চাহ খাইছো খুব ভাল লাগিছে খাই যিহেতু এই সময়টো চাহ খোৱাই সময় হয় আৰু মানে চাহ খাই মেলি লওঁ তাৰ পৰা ৰাতিলৈ যোগাৰ কৰোঁ আপোনালোকে ভিডিওটো শেষলৈকে চাই থাকিব বুলি আশা ৰাখিলো
আৰু শেষত আমাৰ চিকেন ৰেডি হৈ গ'ল বনাবৰ কাৰণে এয়া ভণ্টি লাগি আছে তাই যোগাৰবিলাক কৰি আছে যিহেতু তাইয়ে বনাব চিকেন তাই ধুনীয়া বনায় সেইকাৰণে আজি মই নবনাওঁ তাইকে বনাব দিছোঁ আৰু ময়ো এইফালে চাওক মানে চিকেন ফ্ৰাই কৰি আছোঁ মানে শুকানকৈ ভাজি খাবৰ কাৰণে অকণমান মন গ'ল পিঁয়াজ দি শুকানকৈ ভাজিছোঁ খাবৰ কাৰণে এনেকৈ খাই খুবেই টেষ্টি লাগে মানে সুদাকৈ খাম এয়া ভাতৰ লগত নাখাওঁ সুদাকৈ খোৱা মানে মজাটোৱে বেলেগ আপোনালোকে খাই নে নাখায় বাৰু জনাব দেই কমেণ্ট কৰি আৰু এইফালে আমাৰ মানে মাংস বনি আছে দেই মানে জুইত বনাইছে ভণ্টিয়ে জুইত বনালে একচুৱেলি খাবৰ কাৰণে খুবেই টেষ্টি হয় সেইটো কাৰণে জুইতে বনোৱা হৈছে লাহেকৈ খাম আৰু আজি ব্লগটো ভাবিছোঁ ইয়াতে শেষ কৰোঁ আশা কৰিছোঁ আপোনালোকে চাই ভাল পালে যদি চাই ভাল পালে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজিলৈ আহিছোঁ বাই বাই